মৰমৰ শিক্ষাৰ্থীসকল, পৃথিৱী পৰিৱেশ নামৰ পাঠটিৰ ইতিমধ্যে তোমালোকক আমি পৰিৱেশ ভেদে যে মানুহৰ খাদ্য বেলেগ বেলেগ হয় সেই সম্পৰ্কে কেইটিমান কথা ক'লোঁ। আজি এইটো ভিডিঅ' শ্ৰেণীত তোমালোকক পৰিৱেশ ভেদে মানুহৰ যে সাজ পোছাক বেলেগ হয় সেই সম্পৰ্কে ক'ব বিচাৰিছোঁ। প্ৰথমে আমি নিজে থকা ঠাই অৰ্থাৎ সমভূমি অঞ্চলৰ মানুহৰ পোছাক পৰিচ্ছদ বা সাজ পোছাক সম্পৰ্কে ক'ব বিচাৰিছোঁ। সমভূমি অঞ্চলৰ মানুহে কপাহ বা অন্যান্য আঁহৰ পৰা তৈয়াৰ কৰা কাপোৰ পিন্ধে, কপাহৰ পৰা তৈয়াৰী কাপোৰ পিন্ধে। তাৰ লগতে অন্যান্য আঁহৰ পৰা প্ৰস্তুত কৰা কাপোৰ তেওঁলোকে পচন্দ কৰে। সমভূমি অঞ্চলৰ মানুহবিলাকে বিভিন্ন শৈলী বা বিভিন্ন ডিজাইনৰ বিভিন্ন ধৰণৰ তেওঁলোকে পোছাক পৰিধান কৰি ভাল পায়। পাহাৰীয়া অঞ্চলৰ মানুহে আকৌ ৰং বিৰঙী কাপোৰ ভাল পায়, তেওঁলোকে বিভিন্ন ৰঙৰ পোছাক পিন্ধি ভাল পায়, তেওঁলোকৰ পচন্দ ৰং বিৰঙী কাপোৰ। এইবাৰ আহিছোঁ মৰুভূমি অঞ্চললৈকে। মৰুভূমি অঞ্চলত তোমালোকে জানা যে তাত দিনৰ ভাগত ধূলিৰ ধুমুহা বয়, খুব বেছি ধূলি থাকে, বালি থাকে, আৰু ৰাতিলৈকে অকণমান বতৰটো সলনি হয়, অকণমান ঠাণ্ডা হয়। এতিয়া দিনৰ দিনটো মানুহে ধূলিৰ পৰা বালিৰ পৰা ৰক্ষা পাবলৈ মৰুভূমিৰ মানুহে কি কৰে জানানে? সৰ্বশৰী ঢাক খোৱা কাপোৰ পিন্ধিবলৈ তেওঁলোকে ভাল পায়, আৰু ৰাতি সময়ত তেওঁলোকে এখন গাত কাপোৰ ল'বলৈ ভাল পায়। গতিকে মৰুভূমিৰ মানুহৰ কথাও তোমালোকে জানিলা। আমি তিনি ধৰণৰ বা তিনিটা পৰিৱেশত মানুহে যে সাজ পোছাক বা পোছাক পৰিচ্ছদ বেলেগ বেলেগ ধৰণে পৰিধান কৰে বা পিন্ধে সেই কথাটো আমি গম পালোঁ। সেই পৰিৱেশ তিনিটা হ'ল সমভূমিৰ পৰিৱেশ, মৰুভূমিৰ পৰিৱেশ আৰু পাহাৰীয়া অঞ্চলৰ পৰিৱেশ। আশা কৰোঁ তোমালোকে কথাখিনি মনোযোগেৰে শুনিছা। এতিয়া তোমালোকে সেই কথাখিনি মনত ৰাখিবা।